গোমূত্র সেৱন কৰাটো কিমান হানিকাৰক আপুনি জানেনে? গোমূত্রতকৈ স্বাস্থ্যসন্মত ম'হৰ মূত্র। IVRI গৱেষণাত ভয়ংকৰ তথ্য। হিন্দু ধৰ্মত গোমূত্র পান কৰাটো অতিকৈ স্বাস্থ্যজনক বুলি বিবেচনা কৰা হয়। আজিও পুৱাতে সতেজ গোমূত্র পান কৰাটো বহু ঠাই লোকে পবিত্র বুলি গণ্য কৰে। পিছে গৱেষকৰ মতে গোমূত্রত মাৰাত্মক বীজাণু থাকে। গোমূত্র সেৱন কৰাটো মানুহৰ বাবে অতিকৈ বিপদজনক। দেশৰ আগশাৰীৰ পশু গৱেষণা সংস্থা IVRIৰ দ্বাৰা প্ৰকাশিত এক প্ৰতিবেদনত এই কথা প্ৰকাশ পাইছে। উত্তৰ প্ৰদেশৰ বাৰেলীত অৱস্থিত IPRI প্ৰতিষ্ঠানত PhD কৰি থকা তিনিজন গৱেষক ছাত্ৰই দাখিল কৰা প্ৰতিবেদনখনত দাবী কৰা হৈছে যে গোমূত্র সেৱন কৰিলে কমেও 14 প্ৰকাৰৰ ক্ষতিকাৰক বীজাণু মানুহৰ শৰীৰত প্ৰৱেশ কৰে। মানুহৰ পাকস্থলীৰ বাবে এই বীজাণু আটাইতকৈ বিপদজনক। অৱশ্যে প্ৰতিবেদনখনত প্ৰকাশ কৰা অনুসৰি গোমূত্ৰৰ তুলনাত ম'হৰ মূত্ৰ কিছু স্বাস্থ্যসন্মত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক। গোমূত্র সেৱন কৰাটো কিমান হানিকাৰক আপুনি জানেনে? গোমূত্রতকৈ স্বাস্থ্যসন্মত ম'হৰ মূত্র। IVRI গৱেষণাত ভয়ংকৰ তথ্য। হিন্দু ধৰ্মত গোমূত্র পান কৰাটো অতিকৈ স্বাস্থ্যজনক বুলি বিবেচনা কৰা হয়। আজিও পুৱাতে সতেজ গোমূত্র পান কৰাটো বহু ঠাই লোকে পবিত্র বুলি গণ্য কৰে। পিছে গৱেষকৰ মতে গোমূত্রত মাৰাত্মক বীজাণু থাকে। গোমূত্র সেৱন কৰাটো মানুহৰ বাবে অতিকৈ বিপদজনক। দেশৰ আগশাৰীৰ পশু গৱেষণা সংস্থা IVRIৰ দ্বাৰা প্ৰকাশিত এক প্ৰতিবেদনত এই কথা প্ৰকাশ পাইছে। উত্তৰ প্ৰদেশৰ বাৰেলীত অৱস্থিত IPRI প্ৰতিষ্ঠানত PhD কৰি থকা তিনিজন গৱেষক ছাত্ৰই দাখিল কৰা প্ৰতিবেদনখনত দাবী কৰা হৈছে যে গোমূত্র সেৱন কৰিলে কমেও 14 প্ৰকাৰৰ ক্ষতিকাৰক বীজাণু মানুহৰ শৰীৰত প্ৰৱেশ কৰে। মানুহৰ পাকস্থলীৰ বাবে এই বীজাণু আটাইতকৈ বিপদজনক। অৱশ্যে প্ৰতিবেদনখনত প্ৰকাশ কৰা অনুসৰি গোমূত্ৰৰ তুলনাত ম'হৰ মূত্ৰ কিছু স্বাস্থ্যসন্মত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক। গোমূত্র সেৱন কৰাটো কিমান হানিকাৰক আপুনি জানেনে? গোমূত্রতকৈ স্বাস্থ্যসন্মত ম'হৰ মূত্র। IVRI গৱেষণাত ভয়ংকৰ তথ্য। হিন্দু ধৰ্মত গোমূত্র পান কৰাটো অতিকৈ স্বাস্থ্যজনক বুলি বিবেচনা কৰা হয়। আজিও পুৱাতে সতেজ গোমূত্র পান কৰাটো বহু ঠাই লোকে পবিত্র বুলি গণ্য কৰে। পিছে গৱেষকৰ মতে গোমূত্রত মাৰাত্মক বীজাণু থাকে। গোমূত্র সেৱন কৰাটো মানুহৰ বাবে অতিকৈ বিপদজনক। দেশৰ আগশাৰীৰ পশু গৱেষণা সংস্থা IVRIৰ দ্বাৰা প্ৰকাশিত এক প্ৰতিবেদনত এই কথা প্ৰকাশ পাইছে। উত্তৰ প্ৰদেশৰ বাৰেলীত অৱস্থিত IPRI প্ৰতিষ্ঠানত PhD কৰি থকা তিনিজন গৱেষক ছাত্ৰই দাখিল কৰা প্ৰতিবেদনখনত দাবী কৰা হৈছে যে গোমূত্র সেৱন কৰিলে কমেও 14 প্ৰকাৰৰ ক্ষতিকাৰক বীজাণু মানুহৰ শৰীৰত প্ৰৱেশ কৰে। মানুহৰ পাকস্থলীৰ বাবে এই বীজাণু আটাইতকৈ বিপদজনক। অৱশ্যে প্ৰতিবেদনখনত প্ৰকাশ কৰা অনুসৰি গোমূত্ৰৰ তুলনাত ম'হৰ মূত্ৰ কিছু স্বাস্থ্যসন্মত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।